দশমমানৰ সমূহ ছাত্ৰ ছাত্ৰীলৈ শুভেচ্ছা জনাই আজিৰ এই বিশেষ বিদ্যাৰ্থী অনুষ্ঠান আৰম্ভ কৰিছো। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ সাধাৰণ বিজ্ঞানৰ পাঠ আছে আৰু আজিৰ পাঠত ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ শীৰ্ষক পাঠ আলোচনা কৰা হ'ব। পাঠদান কৰিবলৈ ষ্টুডিঅত উপস্থিত হৈছেহি অসম জাতীয় বিদ্যালয়ৰ শিক্ষক পংকজ দত্ত। নমস্কাৰ শ্ৰী দত্ত। নমস্কাৰ বাইদেউ। এতিয়া ছাৰে পাঠ আৰম্ভ কৰিব। আজিৰ পাঠটি আমি ইয়াৰ আগৰ পাঠত অৰ্থাৎ যোৱা সোমবাৰে ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ এই শীৰ্ষক পাঠটি আলোচনা কৰিছিলো, তোমালোকৰ নিশ্চয় মনত আছে। তোমালোকে বহুতো প্ৰশ্ন কৰিছিলা, কেইটামান প্ৰশ্ন আমি উত্তৰ দিব পৰা নাছিলো কাৰণ সেইদিনা যিখিনি কথা আলোচনা কৰিছিল তাৰ ভিতৰত তোমালোকৰ সেই প্ৰশ্নকেইটা নাছিল। গতিকে আজি হয়তো তোমালোকে সেই যে সেইদিনাখন সুধিছিলা প্ৰশ্নবোৰ, সেই কথাখিনি আজি আলোচনা কৰা হ'ব। গতিকে মন দি শুনা, ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ শীৰ্ষক আমি সেইদিনাখন ৰৈ যোৱা কথাখিনি আজি ছাৰে আলোচনা কৰিবলৈ লৈছে। মন দি শুনা হওক, পাঠ্যপুথিখন সন্মুখত মেলি লোৱা, নোটবুক পেন পেঞ্চিল যোগাৰ কৰি লোৱা, ছাৰে পাঠ আৰম্ভ কৰিছে, শুনা হওক। মৰমৰ শিক্ষাৰ্থীসকল, আটাইলৈকে নমস্কাৰ জনাইছো আৰু আমি যোৱাটি ক্লাছৰ পিছৰ অংশৰ পৰা আৰম্ভ কৰিছো। আজি আমি প্ৰথমতে আলোচনা কৰিবলৈ ওলাইছো ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰৰ বিষয়ে। ৰাসায়নিক বিক্ৰিয়া ইয়াৰ বিক্ৰিয়ক পদাৰ্থ আৰু বিক্ৰিয়াজাত পদাৰ্থৰ ওপৰত ভিত্তি কৰি আমি ৰাসায়নিক বিক্ৰিয়াসমূহক চাৰিটা ভাগত ভগাওঁ: সংযোজন বিক্ৰিয়া, বিযোজন বিক্ৰিয়া, অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া আৰু ডি অপসাৰণ বিক্ৰিয়া। এতিয়া আমি প্ৰথমতে সংযোজন বিক্ৰিয়াৰ বিষয়ে আলোচনা কৰোঁ। এতিয়া সংযোজন বিক্ৰিয়ানো কাক বোলে বা সংযোজন বিক্ৰিয়ানো কি? সংযোজন বিক্ৰিয়া হ'ল এনেবোৰ বিক্ৰিয়া যিবোৰ বিক্ৰিয়াত একাধিক বিক্ৰিয়ক পদাৰ্থৰ পৰা এটা মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয়, তাকেই সংযোজন বিক্ৰিয়া বোলে। মই আকৌ কৈছো যে একাধিক বিক্ৰিয়ক পদাৰ্থৰ পৰা যি বিক্ৰিয়াত মাত্ৰ এবিধ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় তাকে কোৱা হয় সংযোজন বিক্ৰিয়া। এটা উদাহৰণ দিলে তোমালোকে ভালদৰে বুজি পাবা। তোমালোকে লিখি লোৱাচোন, মই বিক্ৰিয়াটো কৈছো যে কেলছিয়াম অক্সাইডৰ লগত পানী যোগ কৰিলে কেলছিয়াম হাইড্ৰক্সাইড উৎপন্ন হয়। এইটো আমি সচৰাচৰ দেখি থকা বিক্ৰিয়া। আমি বজাৰৰ পৰা যিটো চূণ কিনি আনো, চূণ কিনি যেতিয়া আমি তাত পানী লগ লগাওঁ, পানী লগ লগালে আমি খোৱা চূণটো হৈ পৰে। আমি বজাৰৰ পৰা যিটো চূণ কিনি আনো সেইটো হৈছে কেলছিয়াম অক্সাইড বা পোৰা চূণ। পোৰা চূণৰ লগত যদি পানী যোগ কৰোঁ তেনেহ'লে শিথিলিত চূণ উৎপন্ন হয়। এই শিথিলিত চূণৰ নাম হ'ল কেলছিয়াম হাইড্ৰক্সাইড। ইয়াক আমি বেৰত ৰং দিয়া, তাৰ পৰা তামোলৰ লগত খোৱা, এনেকুৱা বিভিন্ন কামত আমি ব্যৱহাৰ কৰোঁ। এতিয়া তোমালোকে ইয়াৰ সমীকৰণটো লিখি লোৱা। পোৰা চূণ বা কেলছিয়াম অক্সাইডৰ সংকেত হ'ব CaO প্লাছ, পানীৰ সংকেত H2O লিখা, CaO প্লাছ H2O গিবছ, কাৰ্চিনডাল দিবা, গিবছ CaOH ব্ৰেকেট দি 2। ইয়াত কেলছিয়াম অক্সাইড আৰু পানী লগ লাগি কেলছিয়াম হাইড্ৰক্সাইড উৎপন্ন হৈছে। তোমালোকে মন কৰিলানে, ইয়াত চোৱা কাৰ্চিনডালৰ বাওঁফালে বিক্ৰিয়ক পদাৰ্থত কি কি আছিলে? কেলছিয়াম অক্সাইড আৰু পানী। বিক্ৰিয়াজাত পদাৰ্থ কি উৎপন্ন হৈছে? কেলছিয়াম হাইড্ৰক্সাইড। অৰ্থাৎ বিক্ৰিয়ক পদাৰ্থ আছিলে দুবিধ আৰু উৎপন্ন হৈছে মাত্ৰ এবিধ কেলছিয়াম হাইড্ৰক্সাইড। গতিকে আমাৰ সংজ্ঞা অনুসৰি এইটো কি হ'ব? সংযোজন বিক্ৰিয়া, কিয়নো ইয়াত দুবিধ বিক্ৰিয়ক পদাৰ্থৰ পৰা এবিধ মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে। এনেকুৱা উদাহৰণ মই আৰু দুটা দি দিছো, তোমালোকে লিখি ল'বা। মই ইয়াত কেৱল ৰাসায়নিক সমীকৰণটোহে উল্লেখ কৰিম। তোমালোকে লিখা চি প্লাছ অ' টু গিবছ CO2। ইয়াত কি হৈছে? কাৰ্বনৰ দহন ঘটিছে, অৰ্থাৎ কাৰ্বনৰ লগত অক্সিজেনে বিক্ৰিয়া কৰিছে, বিক্ৰিয়া কৰাৰ ফলত কাৰ্বন ডাই অক্সাইড উৎপন্ন হৈছে। ইয়াতো দুবিধ বিক্ৰিয়ক পদাৰ্থৰ পৰা এবিধ মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে। এতিয়া চাবা আৰু এটা লিখি লোৱা, টু এইচ টু প্লাছ অ' টু গিবছ টু এইচ টু অ'। ইয়াত কি হৈছে? হাইড্ৰজেনৰ দহন ঘটি
পানী উৎপন্ন হৈছে। হাইড্ৰজেন আৰু অক্সিজেনে বিক্ৰিয়া কৰিছে আৰু এই দুবিধ মৌলৰ মাজত বিক্ৰিয়া ঘটাৰ ফলত পানী উৎপন্ন হৈছে। ইয়াতো দুবিধ বিক্ৰিয়ক পদাৰ্থৰ পৰা এবিধ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে। এয়া হ'ল সংযোজন বিক্ৰিয়া। এতিয়া আমি ইয়াৰ ৰাসায়নিক বিক্ৰিয়াৰ দুই নম্বৰ প্ৰকাৰটোলৈ আগবাঢ়িছো, সেইটো হ'ল বিযোজন বিক্ৰিয়া। বিযোজন বিক্ৰিয়া কি, তোমালোকে চাবা যে যি বিক্ৰিয়াত এবিধ মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা একাধিক বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় তাকে কোৱা হয় বিযোজন বিক্ৰিয়া। অৰ্থাৎ ইয়াত এবিধ বিক্ৰিয়ক পদাৰ্থ ৰাসায়নিক বিক্ৰিয়াত তাৰ বিযোজন ঘটিব, বিযোজন ঘটি দুটা বা তাতকৈ বেছি বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হ'ব। এটা উদাহৰণ দিলে তোমালোকে স্পষ্টকৈ বুজিব পাৰিবা, তোমালোকে লিখি লোৱাচোন। FeSO4 ফেৰাচ ছালফেট, ইয়াক কয় ফেৰাচ ছালফেটক যদি আমি উত্তপ্ত কৰোঁ কাৰ্চিন দিবা, ফেৰাচ ছালফেট গিভছ Fe2O3 প্লাছ SO2 প্লাছ SO3। ইয়াত কি হৈছে, ফেৰাচ ছালফেটক উত্তপ্ত কৰাৰ ফলত ফেৰিক অক্সাইড, ছালফাৰ ডাইঅক্সাইড আৰু ছালফাৰ ট্ৰাই অক্সাইড উৎপন্ন হৈছে। সমীকৰণটো আমি সমতুল কৰি লওঁ। সমতুল কৰিবলৈ হলে আমি FeSO4ৰ আগত দুই এটা বহুৱাই দিব লাগিব। এতিয়া সমীকৰণটো এনেকুৱা ধৰণৰ হ'ব, 2FeSO4 গিভছ Fe2O3 প্লাছ SO2 প্লাছ SO3। ইয়াত মন কৰিবা কি ঘটিছে, যে ইয়াত বিক্ৰিয়ক পদাৰ্থ কি, ফেৰাচ ছালফেট। ইয়াৰ পৰা কি উৎপন্ন হৈছে, ফেৰিক অক্সাইড, ছালফাৰ ডাইঅক্সাইড আৰু ছালফাৰ ট্ৰাই অক্সাইড। অৰ্থাৎ এবিধ মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা তিনিবিধ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে। অৰ্থাৎ ইয়াত ফেৰাচ ছালফেটৰ বিযোজন ঘটিছে। আমি আৰু এটা উদাহৰণ লৈ লৈছো ভালদৰে বুজি পাবলৈ। কেলছিয়াম কাৰ্বনেটক উত্তপ্ত কৰিলে কেলছিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হয়। এতিয়া আমি সমীকৰণটো লিখি লওঁচোন, CaCO3 গিভছ। আমি উত্তপ্ত কৰা বা তাপ যোগান ধৰা এইটো বুজাবলৈ আমি কাৰ্চিনডালৰ তলতে এটা ত্ৰিভুজ আঁকি দিওঁ। ইয়াৰ শীৰ্ষবিন্দুটো ওপৰত পৰাকৈ লিখোঁ, এইটো হ'ল ডেল্টা বুলি কয়, এইটো গ্ৰীক আলফাবেটৰ এটা লেটাৰ। আমি লিখিলোঁ এতিয়া কেলছিয়াম কাৰ্বনেট গিভছ কেলছিয়াম অক্সাইড CaO+CO2। মই সমীকৰণটো আকৌ এবাৰ কৈছো, CaCO3 গিভছ CaO+CO2। ইয়াত মন কৰা শিক্ষাৰ্থীসকল যে ইয়াত বিক্ৰিয়ক পদাৰ্থ কি হৈছে, কেলছিয়াম কাৰ্বনেট, আৰু উৎপন্ন হৈছে কেলছিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড। অৰ্থাৎ এবিধ মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা দুবিধ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে। অৰ্থাৎ সেয়েহে ইয়াক আমি এটা বিযোজন বিক্ৰিয়া বুলি ক'ব পাৰোঁ। এনেকুৱা আৰু বহুত ধৰণৰ উদাহৰণ আছে। আমি আন এটা উদাহৰণ আলোচনা কৰি লওঁ, যে চিলভাৰ ক্লৰাইড এবিধ বগা পাউডাৰৰ নিচিনা পদাৰ্থ। ইয়াক যদি আমি সূৰ্যৰ পোহৰত থৈ দিওঁ কিছু সময়ৰ কাৰণে, তেতিয়া কি হ'ব, এই চিলভাৰ ক্লৰাইড, মটীয়া ৰঙৰ চিলভাৰ, তোমালোকে জানা চিলভাৰ মানে ৰূপ, এবিধ খুব মূল্যৱান ধাতু। চিলভাৰ ক্লৰাইড সূৰ্যৰ পোহৰত থলে ই চিলভাৰ আৰু ক্লৰিন গেছলৈ বিয়োজিত হয়। এতিয়া আমি ইয়াৰ সমীকৰণটো লিখি লওঁ, AgCl গিভছ। তোমালোকে এই কাৰ্চিনডালৰ ওপৰত সূৰ্যৰ পোহৰ বুলি লিখি ল'বা, সূৰ্যৰ পোহৰ। অৰ্থাৎ বিক্ৰিয়াটো ঘটোতে বা বিক্ৰিয়াটো ঘটিবলৈ যি যি চৰ্তৰ প্ৰয়োজন, তেনেকুৱা যেনে সূৰ্যৰ পোহৰ, তাপ, এনেকুৱা চৰ্তবিলাক আমি কাৰ্চিনডালৰ ওপৰত বা তলত বিভিন্ন ধৰণে লিখি লওঁ। এতিয়া কি হ'ব, AgCl গিভছ Ag+Cl2। এতিয়া আমাৰ এই সমীকৰণটো সমতুল হৈ থকা নাই, গতিকে আমি ইয়াক সমতুল কৰিব লাগিব। সমতুল কৰিবলৈ হ'লে আমি AgCl-ৰ বাওঁফালে দুই এটা লিখি দিব লাগিব।
ইয়াতো আমি মন কৰিছো চোৱাচোন যে চিলভাৰ ক্লৰাইড এবিধেই পদাৰ্থ, গতিকে চিলভাৰ ক্লৰাইডৰ পৰা বিক্ৰিয়া ঘটি দুবিধ পদাৰ্থ উৎপন্ন হৈছে, গতিকে এইটো এটা বিযোজন বিক্ৰিয়া। এইবাৰ আমি ৰাসায়নিক বিক্ৰিয়াৰ তৃতীয়টো প্ৰকাৰলৈ আগবাঢ়িছো, এইটো হ'ল অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া। অপসাৰণ বিক্ৰিয়া বা প্ৰতিস্থাপন বিক্ৰিয়া কি বিক্ৰিয়া মই কৈ দিছো, তোমালোকে মন দি শুনিবা। যি বিক্ৰিয়াত বিক্ৰিয়ক পদাৰ্থৰ কোনো এক মৌলই আন এক বিক্ৰিয়ক যৌগৰ পৰা কোনো মৌল বা মূলকক অপসাৰণ কৰে, তেনে বিক্ৰিয়াক অপসাৰণ বিক্ৰিয়া বোলা হয়। মই আকৌ কৈছো এবাৰ, যি বিক্ৰিয়াত বিক্ৰিয়ক পদাৰ্থৰ কোনো এক মৌলই আন এক বিক্ৰিয়ক যৌগৰ পৰা কোনো মৌল বা মূলকক অপসাৰণ কৰে, তেনে বিক্ৰিয়াক অপসাৰণ বিক্ৰিয়া বোলে। এটা উদাহৰণ দিলে কথাটো তোমালোকে স্পষ্টকৈ বুজিব পাৰিবা। বিক্ৰিয়া এটা লিখি লোৱা, মই অকল সমীকৰণটো কৈছো এইবাৰ, জেড এন প্লাছ চি ইউ এছ অ' ফ'ৰ গিভছ জেড এন এছ অ' ফ'ৰ প্লাছ চি ইউ। মই আকৌ কৈছো, জেড এন প্লাছ চি ইউ এছ অ' ফ'ৰ গিভছ জেড এন এছ অ' ফ'ৰ প্লাছ চি ইউ। অৰ্থাৎ এইটো বিক্ৰিয়াত কি হৈছে, জিংকে কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰিছে আৰু বিক্ৰিয়া কৰাৰ ফলত জিংক ছালফেট আৰু কপাৰ ধাতু উৎপন্ন হৈছে। ইয়াত মন কৰাচোন শিক্ষাৰ্থীসকল, যে বিক্ৰিয়ক পদাৰ্থৰ এটা যৌগ আছিল কপাৰ ছালফেট। বিক্ৰিয়ক পদাৰ্থত এটা যৌগ উৎপন্ন, বিক্ৰিয়াজাত পদাৰ্থত এটা যৌগ উৎপন্ন হৈছে জিংক ছালফেট। অৰ্থাৎ ইয়াত কি হৈছে, জিংক কপাৰ ছালফেটৰ, যে বিক্ৰিয়ক পদাৰ্থৰ কপাৰ ছালফেটৰ পৰা কপাৰটো অপসাৰিত হৈছে আৰু কপাৰৰ ঠাই লৈছে কোনে, জিংকে। অৰ্থাৎ জিংক ধাতুটোৱে কপাৰ ছালফেটৰ পৰা কপাৰ ধাতুটো অপসাৰণ কৰিছে আৰু অপসাৰণ কৰাৰ ফলত কপাৰ ধাতুটো অকলে ওলাই গৈছে আৰু ইপিনে উৎপন্ন হৈছে জিংক ছালফেট। আমি আৰু এটা উদাহৰণ লৈ আলোচনা কৰো, এইবাৰ বিক্ৰিয়াটো লিখি ল'বাচোন, এফ ই প্লাছ চি ইউ এছ অ' ফ'ৰ গিভছ এফ ই এছ অ' ফ'ৰ প্লাছ চি ইউ। ইয়াতো মন কৰিবা, ইয়াত আইৰণ ধাতুটোৱে কপাৰ ছালফেটৰ পৰা কপাৰক অপসাৰণ কৰিছে। এনেকুৱা আমি উদাহৰণ কেইবাটাও পাব পাৰোঁ, বহুত পাব পাৰোঁ। আমি ইয়াতে দুটা উদাহৰণ আলোচনা কৰিলোঁ। তোমালোকেও পাঠ্যপুথিখনত যিমানবিলাক বিক্ৰিয়া আছে তাৰ পৰা কোনটো কি প্ৰকাৰৰ বিক্ৰিয়া তাক উলিয়াবলৈ যত্ন কৰিবা। এইবাৰ আমি আলোচনা কৰিম দ্বি অপসাৰণ বিক্ৰিয়া। দ্বি অপসাৰণ বিক্ৰিয়া কাক কয় মই কৈ লৈছো, তোমালোকে মনোযোগ দি শুনিবা, যে যিবোৰ বিক্ৰিয়াত আয়নৰ বিনিময় হয় তেনে বিক্ৰিয়াক দ্বি অপসাৰণ বিক্ৰিয়া বোলে। তোমালোকে লিখি ল'বা, যে যিবোৰ বিক্ৰিয়াত আয়নৰ বিনিময় ঘটে তেনে বিক্ৰিয়াক দ্বি অপসাৰণ বিক্ৰিয়া বোলে। লিখি লৈছা নিশ্চয়। এতিয়া মই এটা উদাহৰণ আলোচনা কৰো, তোমালোকে লিখি ল'বা, মই সমীকৰণটো কম। এন এ টু এছ অ' ফ'ৰ প্লাছ বি এ চি এল টু গিভছ বি এ এছ অ' ফ'ৰ প্লাছ এন এ চি এল। ইয়াত কি ঘটিছে, ছডিয়াম ছালফেট আৰু বেৰিয়াম ক্লৰাইডৰ মাজত বিক্ৰিয়া ঘটাৰ ফলত বেৰিয়াম ছালফেট আৰু ছডিয়াম ক্লৰাইড উৎপন্ন হৈছে। এতিয়া মন কৰা, আমি কৈছিলো যে আয়নৰ বিনিময় ঘটে। ইয়াত চোৱা, বিক্ৰিয়ক পদাৰ্থত কি আছিল, ছডিয়ামৰ লগত ছালফেট আছিলে। এতিয়া বিক্ৰিয়াজাতত চোৱাচোন, ছডিয়ামৰ লগত ক্লৰিন আছে। আকৌ ইপিনে বিক্ৰিয়ক পদাৰ্থৰ দ্বিতীয়টো যুগত চোৱা, ইয়াত কি হৈছে, বেৰিয়ামৰ লগত ক্লৰিন আছে, ইয়াত কিন্তু বেৰিয়ামৰ লগত ছালফেট হৈছে। অৰ্থাৎ এই বিক্ৰিয়ক পদাৰ্থৰ দুয়োটা যৌগৰ আয়নবিলাকৰ মাজত সলনা সলনি ঘটিছে, অৰ্থাৎ আয়নৰ বিনিময় হৈছে। গতিকে আয়নৰ বিনিময় হোৱা বাবে এনেকুৱা ধৰণৰ বিক্ৰিয়াবিলাকক আমি দ্বি অপসাৰণ বিক্ৰিয়া বুলিব পাৰোঁ। এনেকুৱা উদাহৰণ আৰু আছে, তোমালোকে আগৰ এই যিটো মই সমীকৰণ কলো, তোমালোকে নিজে এইটোক সন্তুলন কৰিবলৈ চেষ্টা কৰিবাচোন। এইবাৰ চাবা আন এটা বিক্ৰিয়া, এন এ চি এল প্লাছ এ জি এন অ' থ্ৰী গিভছ এন এ চি এল প্লাছ এন এ চি এল প্লাছ এ জি এন অ' থ্ৰী
গিভস NaNO3 প্লাছ AgCl। অর্থাৎ ইয়াতে কি ঘটিছে, সোডিয়াম ক্লোরাইড আর সিলভার নাইট্রেটর মাজত বিক্রিয়া ঘটি সোডিয়াম নাইট্রেট আর সিলভার ক্লোরাইড উৎপন্ন হয়েছে। ইয়াতো শিক্ষার্থী সকল আয়নের বিনিময় ঘটিছে। এইটো সমীকরণ তোমালকে নিজে সন্তুলন করবলে যত্ন করিবা। এইখিনি হল, এই চারিটা হল বিক্রিয়ার প্রকার। মই আকৌ কৈছো, বিক্রিয়ার প্রকারকেইটা হল সংযোজন বিক্রিয়া, বিযোজন বিক্রিয়া, অপসারণ বিক্রিয়া আর দ্বি অপসারণ বিক্রিয়া। এতিয়া আমি আলোচনা করিম যে বিযোজন বিক্রিয়ার কেইটামান ভাগ, ইয়াত থকা শর্ত বা কি শর্ত সাপেক্ষে এই বিক্রিয়াবিলাক ঘটে তার উপর ভিত্তি করে বিযোজন বিক্রিয়া কেইটামান ভাগত ভগাব পারি, সেই ভাগকেইটা মই এতিয়া আলোচনা করিম। প্রথমতে আহিব তাপ বিযোজন। তাপ বিয়োজন, তাপ বিয়োজন বিক্রিয়াত কি হয় যে যিবোৰ বিযোজন বিক্রিয়া তাপর প্রভাবত সংঘটিত হয় তেনে বিক্রিয়া তাপ বিযোজন বিক্রিয়া বলে। অর্থাৎ ইয়াত বিযোজন ঘটিবলে আমি তাপ দিব লাগিব। এটা উদাহরণ লৈ লওয়া, উদাহরণটো হব যে ক্যালসিয়াম কার্বনেট উত্তপ্ত করিলে ক্যালসিয়াম অক্সাইড আর কার্বন ডাই অক্সাইড উৎপন্ন হয়। সমীকরণটি লিখি লওয়া, CaCO3 গিভস, তলত ডেল্টা বা ত্রিভুজটো দিবা, এই তাপ দিয়া বুঝাব, CaO প্লাস CO2। ইয়াত বিযোজন ঘটিছে, এবিধ বিক্রিয়ক পদার্থৰ পৰা একাধিক বিক্রিয়াজাত পদার্থ উৎপন্ন হৈছে। কিন্তু ইয়াত আমি শর্ত হিসাবে কি দিবলগীয়া হৈছে যে তাপ দিবলগীয়া হৈছে। তাপ নিদিলে এই বিক্রিয়াটো নঘটিব। যেহেতু এই বিযোজন বিক্রিয়াটো তাপ দিয়াৰ ফলত সংঘটিত হৈছে, সেয়েহে এই বিক্রিয়াটোক আমি তাপ বিযোজন বিক্রিয়া বুলি কওঁ। এনেকুৱা উদাহরণ আৰু আছে, তোমালোকৰ পাঠ্যপুথিত আছে, তোমালোকে উলিয়াই লবা। ইয়াৰ পিছত বিক্রিয়াটো হব আলোক বিযোজন বিক্রিয়া। নামটোতে তুমি তোমালোকে গমেই পাইছা যে এই বিযোজন বিক্রিয়াটো ঘটিবলৈ পোহৰৰ প্ৰয়োজন, অর্থাৎ সূৰ্যৰ পোহৰৰ প্ৰয়োজন। সূৰ্যৰ পোহৰৰ প্ৰভাৱতহে এই বিক্রিয়াটো সংঘটিত হয়। গতিকে আমি লিখি লওঁ, লিখি লোৱাচোন, যিবোৰ বিযোজন বিক্রিয়া সূৰ্যৰ পোহৰৰ প্ৰভাৱত সংঘটিত হয় তেনে বিক্রিয়াক আলোক বিযোজন বিক্রিয়া বলে। তোমালোকে চাগে লিখি লব পাৰিছা নিশ্চয়। এইবাৰ আমি ইয়াৰ সমীকৰণটো লিখো, AgCl গিভস, তাৰ ওপৰত সূৰ্য কাৰ্চিনডালৰ ওপৰত সূৰ্যৰ পোহৰ বুলি লিখি লবা, AgCl গিভস Ag প্লাছ Cl2। এতিয়া এই সমীকৰণটো সমতল কৰিবলৈ হলে কি কৰিব লাগিব, বাওঁফালে বিক্রিয়ক পদার্থ AgCl-ৰ বাওঁফালে দুই এটা লিখিব লাগিব আৰু বিক্রিয়াজাত পদার্থৰ সিলভাৰৰ বাওঁফালে দুই এটা লিখিব লাগিব। অর্থাৎ 2AgCl গিভস 2Ag প্লাস Cl2। এয়া হল আলোক বিযোজন বিক্রিয়া। এইবার আমি ইয়ার তৃতীয় ভাগটোলৈ আহিছো, এয়া হল বিদ্যুৎ বিযোজন। নামটোতে আছে যে আমি গম পাইছো যে ইয়াত বিদ্যুৎ প্রবাহৰ প্রয়োজন হব। আমি এতিয়া ইয়াৰ সংখ্যাটো লিখি লওঁ। সংখ্যাটো হব এনেকুৱা ধৰণৰ, যিবোৰ বিযোজন বিক্রিয়া বিদ্যুৎ প্রবাহৰ প্ৰভাৱত সংঘটিত হয় তেনে বিক্রিয়া বিদ্যুৎ বিয়োজন বিক্রিয়া বলে। মই আকৌ কৈছো, যিবোৰ বিযোজন বিক্রিয়া বিদ্যুৎ প্রবাহৰ প্ৰভাৱত সংঘটিত হয় তেনে বিক্রিয়া বিদ্যুৎ বিয়োজন বিক্রিয়া বলে। উদাহরণস্বরূপে আমি এটা এনেকুৱা বিক্রিয়ার কথা কব পাৰো যে আমি যদি সোডিয়াম ক্লোরাইডৰ জলীয় দ্রবৰ মাজেৰে যদি বিদ্যুৎ প্রবাহিত কৰো, তেনেহলে ধাতব সোডিয়াম আৰু ক্লোরিন গেছ উৎপন্ন হয়। আমি বিক্রিয়াটো লিখি লওঁ, 2NaCl গিভস Na প্লাছ Cl2। সোডিয়ামৰ আগত দুয়োটা লিখি লবা, 2NaCl গিভস 2Na প্লাছ Cl2। এতিয়া কাৰ্চিনডালৰ ওপৰত তোমালোকে বিদ্যুৎ প্ৰবাহ বুলি লিখি দিবা। অর্থাৎ আমি বিক্রিয়াটো চালেই গম পাম যে এইটো বিক্রিয়াত
বিদ্যুৎ প্ৰবাহৰ প্ৰভাৱত সংঘটিত হৈছে। আমি এয়া যে লিখিলো বিদ্যুৎ প্ৰবাহৰ প্ৰভাৱত যিবিলাক বিযোজন বিক্ৰিয়া সংঘটিত হয় তাক বিদ্যুৎ বিশ্লেষণ বুলিও কোৱা হয়, ইলেক্ট্ৰলাইছিছ। অকে, আমি এইবাৰ এটা অইন ভাগলৈ আহোঁ যে এই ৰাসায়নিক বিক্ৰিয়াবিলাক তোমালোকে চাগে এতিয়ালৈকে মন কৰি চাই আমি বিভিন্ন ভাগত ভগাইছো, অৰ্থাৎ বেলেগ বেলেগ ভিত্তিত বিক্ৰিয়াবিলাকক বেলেগ বেলেগ ভাগত ভগাব পাৰি। অৰ্থাৎ বিক্ৰিয়ক পদাৰ্থ কিমান উৎপন্ন হৈছে, কি ধৰণৰ উৎপন্ন হৈছে, তাৰ ওপৰত ভিত্তি কৰি আমি চাৰিটা ভাগত ভগালো, যেনে বিযোজন, সংযোজন, প্ৰতিস্থাপন, দ্বিঅপসৰণ, হয়, আৰু ইয়াত কি কি চৰ্ত দিবলগীয়া হৈছে বিযোজন বিক্ৰিয়াত তাৰো ভগালো। আৰু এইবাৰ আমি আলোচনা কৰিম যে তাপৰ প্ৰভাৱ বা কিছুমান বিক্ৰিয়াত তাপ উৎপন্ন হয়, কিছুমান বিক্ৰিয়াত তাপৰ প্ৰয়োজন হয়, ইয়াৰ ওপৰত ভিত্তি কৰি বিক্ৰিয়াবিলাকক দুটা ভাগত ভগাব পাৰি। এটা হ'ল তাপবৰ্জী বিক্ৰিয়া, এটা হ'ল তাপগ্ৰাহী বিক্ৰিয়া। তাপবৰ্জী বিক্ৰিয়া কাক বোলে তোমালোকে লিখি ল'বা, তাপবৰ্জী বিক্ৰিয়া যিবোৰ বিক্ৰিয়াত তাপ উৎপন্ন হয় তেনে বিক্ৰিয়া তাপবৰ্জী বিক্ৰিয়া বোলে, এক্সোথাৰ্মিক। যিবিলাক বিক্ৰিয়াত তাপ উৎপন্ন হয় তাক তাপবৰ্জী বিক্ৰিয়া বোলে। উদাহৰণস্বৰূপে আমি যদি কয়লা বা কাৰ্বন যদি জ্বলাই দিওঁ তেনেহ'লে তাৰ পৰা তাপ উৎপন্ন হ'ব। বিক্ৰিয়াটো এনেকুৱা ধৰণৰ, চি প্লাছ অ' টু গিভছ চি অ' টু। ইয়াত যে তাপ উৎপন্ন হৈছে বিক্ৰিয়াটোত সেইটো বুজাবলৈ হ'লে আমি বিক্ৰিয়াজাত পদাৰ্থৰ যিটো ফাল থাকিব, বিক্ৰিয়াজাত পদাৰ্থৰ ফালে আমি বিক্ৰিয়ক পদাৰ্থৰ লগত বিক্ৰিয়াজাত পদাৰ্থৰ লগত যোগ চিন দি কিউ এটা লিখি দিওঁ, কেপিটেল কিউ। অৰ্থাৎ চি প্লাছ অ' টু গিভছ চি অ' টু প্লাছ কিউ। এই প্লাছ কিউটোৱে এই বিক্ৰিয়াটোত তাপ উৎপন্ন হোৱা বুজাইছে। মই আকৌ এটা বিক্ৰিয়াৰ উদাহৰণ কওঁ যে আমি জানো যে যিটো প্ৰাকৃতিক গেছ তাক মিথেন বুলি কওঁ, মিথেনৰ যদি দহন ঘটে তেনেহ'লে কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয়, লগতে ইয়াত তাপ উৎপন্ন হয়। আমি ইয়াৰ সমীকৰণটো লিখি লওঁ, চি এইচ ফ'ৰ প্লাছ টু অ' টু গিভছ চি অ' টু প্লাছ টু এইচ টু অ' প্লাছ কিউ। এই কিউতে তোমালোকে গমেই পাইছা যে এই বিক্ৰিয়াটোত তাপ উৎপন্ন হোৱা বুজাইছে। এতিয়া আমি আলোচনা কৰিম তাপগ্ৰাহী বিক্ৰিয়া। যিবিলাক বিক্ৰিয়াত তাপ শোষণ হয় তেনেকুৱা বিক্ৰিয়াবিলাকক তাপগ্ৰাহী বিক্ৰিয়া বোলে। সংজ্ঞাটো তোমালোকে লিখি লোৱা, যিবিলাক বিক্ৰিয়াত তাপৰ শোষণ হয় তেনে বিক্ৰিয়াক তাপগ্ৰাহী বিক্ৰিয়া বোলে। আমি আগতে আলোচনা কৰিছিলো যে বিযোজন বিক্ৰিয়া, আটাইবোৰ বিযোজন বিক্ৰিয়াতে কেতিয়াবা তাপ, কেতিয়াবা বিদ্যুৎ, কেতিয়াবা পোহৰ প্ৰয়োজন হৈছে, অৰ্থাৎ শক্তিৰ প্ৰয়োজন হৈছে। আমি যিবিলাক বিক্ৰিয়াত তাপ বা শক্তিৰ প্ৰয়োজন হয় তেনেকুৱা বিক্ৰিয়াবিলাকক আমি তাপগ্ৰাহী বিক্ৰিয়া বুলিব পাৰোঁ। তথাপিও যদি আমি সৰলভাৱে লিখিব লাগে আমি এনেদৰে লিখিম, যিবোৰ বিক্ৰিয়াত তাপৰ শোষণ হয় তেনে বিক্ৰিয়া তাপগ্ৰাহী বিক্ৰিয়া বোলে। আৰু তাপগ্ৰাহী বিক্ৰিয়া এটা উল্লেখ কৰোঁতে আমি কি কৰিব লাগিব, বিক্ৰিয়াজাত পদাৰ্থৰ সোঁফালে বা সোঁফালে বা বিক্ৰিয়াজাত পদাৰ্থৰ ফালে আমি মাইনাছ কিউ লিখি দিওঁ। মাইনাছ কিউটে বুজাব যে ইয়াত তাপৰ শোষণ হৈছে। গতিকে তাপগ্ৰাহী বিক্ৰিয়াৰ উদাহৰণ এইকেইটা লিখিবা যিকেইটা আমি বিযোজন বিক্ৰিয়াত লিখিছিলোঁ। বুজি পাইছা নহয়? এইবাৰ আমি বিক্ৰিয়াৰ আন এটা ভাগলৈ যাওঁ। এই ভাগটো হৈছে জাৰণ আৰু বিজাৰণ বিক্ৰিয়া। জাৰণ আৰু বিজাৰণ বিক্ৰিয়া, জাৰণ বিক্ৰিয়া কাক কয়? যে জাৰণ হ'বলৈ কেইটামান চৰ্ত পূৰণ কৰিব লাগিব, তোমালোকে লিখি লোৱাচোন যে জাৰণ বিক্ৰিয়া কেতিয়া হয় তাৰ চৰ্তসমূহ। এক নম্বৰ চৰ্ত, অক্সিজেন যোগ হ'লে। দুই নম্বৰ চৰ্ত, অধাতু বা অধাতৱীয় মূলক যোগ হ'লে।
অধাতু মানে তোমালোকে গমে পাইছা চাগে, অক্সিজেন, নাইট্রোজেন, হাইড্রোজেন। হাইড্রোজেনের কথা তুমি ইয়াতে বাদ দিম। অক্সিজেন, নাইট্রোজেন, ক্লোরিন, ফ্লোরিন এনেকা যদি মৌলবিলাক যোগ হয় তেনেহলে তাক আমি জারণ বিক্রিয়া বলে কম। আর অধাতবীয় মূলক, অধাতবীয় মূলক হব সালফেট, কার্বনেট এনেকাবিলাকক আমি অধাতবীয় মূলক বলে কম। তেনেহলে অধাতু বা অধাতবীয় মূলক যোগ হলে তাক আমি কি বলে কম, জারণ বিক্রিয়া কম। আর যদি হাইড্রোজেন যদি আঁতরি যায়, যদি কোনো একটা বিক্রিয়াত হাইড্রোজেন যদি আঁতরি যায় তাক আমি জারণ বিক্রিয়া বলে কম। আর ধাতু বা ধাতবীয় মূলক যদি আঁতরি যায় তেতিয়াও আমি তাক জারণ বিক্রিয়া বলে কম। এটা আমি উদাহরণ একটা লই লওঁ, তোমালোকে লিখি লওয়াচন। সি প্লাস ও টু গিভস সি ও টু। তোমালোকে একটা কাম করাচন এতিয়া, যে কার্বন বিক্রিয়ক পদার্থৰ কার্বন আর বিক্রিয়াজাত পদার্থৰ কার্বন ডাই অক্সাইড এই দুয়োটা পদার্থকে এডাল চিনেরে লগ লগাই দিয়া, এডাল আঁচ টানি লগ লগাই দিয়া। আজডাল তোমালোকে ঠেনুভিৰিয়াকেও টানিব পাৰা। মুঠতে কার্বন আর কার্বন ডাই অক্সাইডক এডাল আঁচ টানি লগ লগাই দিয়া, সংযোগ করা। এতিয়া চোৱা বাওঁফালে কি আছিল, কার্বন, সোঁফালে কি হল, কার্বন ডাই অক্সাইড। অর্থাৎ কার্বনের লগত অক্সিজেন যোগ হয়েছে আর অক্সিজেন যোগ হয়ে কার্বন ডাই অক্সাইড উৎপন্ন হয়েছে, সেয়ে ইয়াক কোৱা হব জারণ বিক্রিয়া। আকৌ এটা লিখি লওয়া, এম জি প্লাস ও টু গিভস এম জি ও, বিক্রিয়াটো তোমালোকে বেলেন্স কৰি লবা। টু এম জি ও ইপিনে হব টু এম জি, টু এম জি প্লাস ও টু গিভস টু এম জি ও। ইয়াত মেগনেশিয়াম বাওঁফালে আছে, মেগনেশিয়াম বিক্রিয়ক পদার্থত আর বিক্রিয়াজাত পদার্থত হৈছে মেগনেশিয়াম অক্সাইড। অর্থাৎ কি লগ লাগিছে, আহি অক্সিজেন, গতি এইটো বিক্রিয়া হব জারণ বিক্রিয়া। এইবার বীজারণ বিক্রিয়া কাক কয় তাক আমি আলোচনা করে লৈছো। তোমালোকে লিখি লওয়া বীজারণ বিক্রিয়ার শর্ত সমূহ, যে হাইড্রোজেন যোগ হলে, হাইড্রোজেন যোগ হলে দুই নম্বর শর্ত, অধাতু বা অধাতবীয় মূলক আঁতৰি গলে, অধাতু বা অধাতবীয় মূলক আঁতৰি গলে, তিন নম্বর শর্ত, হাইড্রোজেন যোগ হলে, চার নম্বর শর্ত, ধাতু বা ধাতবীয় মূলক যোগ হলে। এই চারিটা শর্তর যিকোনো এটা শর্ত পূরণ করলে আমি তাক বীজারণ বিক্রিয়া বলে কম। ঠিক তেনেদরে এই চারিটা শর্ত আমি দিছিলো জারণ বিক্রিয়া, তার যিকোনো এটা চরিত্র ফুলফিল করলে আমি তাক জারণ বিক্রিয়া বলে কম। এতিয়া মই এটা বীজারণ বিক্রিয়ার উদাহরণ দিছো, তোমালোকে চাবা, লিখি লওয়া, জেড এন প্লাস সি ইউ এস ও ফোর গিভস জেড এন এস ও ফোর প্লাস সি ইউ। এতিয়া তোমালোকে এডাল আঁচ টানি সি ইউ এস ও ফোর আর সি ইউ লগ লগাই দিয়া। এতিয়া চোৱা বাওঁফালে বিক্রিয়ক পদার্থ কি আছিলে, কপার সালফেট, আর আমি চিন দিয়ার ইপিনে কি আছে, কপার। এতিয়া এই দুটা বিক্রিয়ক পদার্থ আর বিক্রিয়াজাত পদার্থটো মন করাচন, ইয়াত কি হয়েছে, কপার সালফেটৰ পৰা সালফেট আঁতৰি গৈছে। সালফেট হল অধাতবীয় মূলক, গতি অধাতবীয় মূলক উৎপন্ন হওয়ার বাবে ইয়াক কোৱা হয় বীজারণ বিক্রিয়া। এতিয়া এটা কথা মন কৰিছানে, এই বিক্রিয়াটো চোৱাচোন, এইবার তোমালোকে আগরবার আছাৰে লগ লগাই দিছিলা কি, কপার সালফেট আর কপার। এইবার তোমালোকে বাকি রয়েছে কি বিক্রিয়ক পদার্থত, জিঙ্ক সালফেট আর সরি বাওঁফালে রয়েছে জিঙ্ক আর সোঁফালে রয়েছে জিঙ্ক সালফেট। এতিয়া বিক্রিয়ক পদার্থর জিঙ্ক আর বিক্রিয়াজাত পদার্থর জিঙ্ক সালফেট লগ লগাই দিয়াচন এডাল আছেরে, তেতিয়া কি দেখা পাম, যে জিঙ্কর লগত সালফেট লগ লাগিছে, অর্থাৎ অধাতবীয় মূলক লগ লাগিছে। তার মানে এইটো কি হৈ গল, জারণ বিক্রিয়া হৈ গল। এটা এটা কথা মন কৰিলানে, যে এইটো বিক্রিয়াত জারণ আর বিজারণ দুইটা একেলগে সংঘটিত হৈছে। এইটো কথা নিশ্চয়কৈ জানিবা যে জারণ বা বিজারণ বিক্রিয়া কেতিয়াও অকলে অকলে সংঘটিত হব নোৱাৰে, জারণ আর বিজারণ বিক্রিয়া সদায় একেলগে সংঘটিত হয়। সেয়েহে এনে বিক্রিয়াবিলাকক
জারণ বিজারণ বিক্রিয়া বলে। তোমালে লিখি লবাচন জারণ বিজারণ বিক্রিয়া, লিখা জারণ আর বিজারণ বিক্রিয়া, জারণ আর বিজারণ বিক্রিয়া সদায় যুগপত, যুগপত মানে হল একলগে, জারণ আর বিজারণ বিক্রিয়া সদায় যুগপত সংঘটিত হয়, সেয়েহে এনে বিক্রিয়া জারণ বিজারণ বিক্রিয়া বলে। আর আমার পাঠটো প্রায় শেষ হয়ে আছে, শেষ হয়ে আছে, আমি আর দুটা কথা আলোচনা করলে আমার এই পাঠটো সম্পূর্ণ হব। আমি এতিয়া আলোচনা করবলগিয়া কথাটো হল ক্ষয়ভবন। তোমালকে সাগে লোট মামরে ধরা দেখিছা, লোট মামরে ধরলে কি হয়, লোটুকুরা ক্ষয় হয়ে গৈ গৈ এসময়ত নাইকিয়াই হয়ে যায়, বহুদিন পেলাই থলে। তেনেকে কাহর বাসনত সেউজীয়া এটা তরপ পড়া দেখিছা, এইবিলাক কিয় হয়, এইবিলাক হয় যে এই ধাতুবিলাক যদি আমি মুকলিকৈ রাখো তেনেহলে বায়ুত থকা জলীয় বাষ্প, এসিড, অক্সিজেন আদি ইয়ার লগত বিক্রিয়া করে, আর বিক্রিয়া করলে এই ধাতুবিলাক ক্ষয় হয়ে যায়। তার কারণে কি করা হয়, তার বাবে এই ধাতুবিলাকর পরিমাণ কমি যায়, আর এই যেটা প্রক্রিয়া তাকে আমি কো ক্ষয়ভবন। তোমালকে লিখি লওয়াচন ক্ষয়ভবন সংজ্ঞাটো, ধাতু এবিধ মুকলিকৈ রাখিলে তার চৌপাশর বিভিন্ন বস্তু যেনে জলীয় বাষ্প, অক্সিজেন, এসিড আদির দ্বারা আক্রান্ত হয়ে ক্ষয় হয়, এই প্রক্রিয়াক ক্ষয়ভবন বলে। উদাহরণ এটা তোমালকে পাইছাই, মই কলোৱেই লোট মামরে ধরা। এতিয়া এই ক্ষয়ভবন কেনেদরে আমি রোধ করব পাৰো, রোধ করার মূল যেটো উপায় সেইটো হল যে আমি ধাতুবিধক তার চৌপাশত থকা যিবিলাক এসিড, অক্সিজেন বা জলীয় বাষ্পর লগত সম্পর্কটো নাইকিয়া করে দিব লাগিব। অর্থাৎ এই বায়ুমণ্ডলত থকা এই যিবিলাক পদার্থ যে ক্ষয়ভবন ঘটায় তার লগত ধাতুটোর সম্পর্ক নোহা করিব লাগিব, তার বাবে আমি মাজত কিবা এটা বাধার সৃষ্টি করিব লাগিব। সেই বাধা আমি কেনেদরে সৃষ্টি করো, কেতিয়াবা আমি ধাতুৰে নির্মিত বস্তুবিলাকত রঙৰ প্রলেপ দিওঁ, কেতিয়াবা গ্রিজ হানি দিওঁ, কেতিয়াবা গেলভেনাইজেশন করো। গেলভেনাইজেশন করা মানে হল জিঙ্কৰ তৰপ দিয়া, কেতিয়াবা আমি বিদ্যুৎ লেপনও করো। অর্থাৎ এই গোটেইবোৰ প্রক্রিয়ার সহায়ত আমি কি করো, বায়ুমণ্ডলত থকা ক্ষয়ভবন কৰিব পৰা বস্তুবিলাক আৰু ধাতুবিধৰ মাজত আমি সম্পর্কটো নাইকিয়া কৰি দিওঁ। এইবাৰ আমি আন এটা বিষয়ে আলোচনা করিম, সেইটো হল দুর্গন্ধিতা। তোমালোকে চাগে মন কৰিছা মিঠাই এটা যদি বেছিদিন থৈ দিওঁ তেনেহলে খাবলৈ একদম বেয়া হয়, তার গোন্ধ ওলায়, বা পনির বা চিজ যদি আমি থৈ দিওঁ বহুদিন খোলাকৈ তেতিয়াও সেইবিলাক খোৱাৰ অনুপযুক্ত হয়, তার গোন্ধ ওলায়, বেয়া বেয়া গোন্ধ ওলায়। এই যেটো প্রক্রিয়া ইয়াকে কোৱা হয় দুর্গন্ধিতা। এই দুর্গন্ধিতাটো কিয় হয়, দুর্গন্ধিতা হয় কিয়, যে তেল আর চর্বিজাতীয় বস্তুবিলাক যদি আমি মুকলিকৈ রাখো তেনেহলে এইবিলাকে কি করে, অক্সিজেনের লগত বিক্রিয়া করে, আর অক্সিজেনের লগত বিক্রিয়া করলে এইবিলাকর গন্ধে সলনি হব, বা এইবিলাকর সোৱাদটোৱেই নাইকিয়া হব, অর্থাৎ কিছুমান বেলেগ পদার্থ উৎপন্ন হয়, আর ইয়াকে কয় দুর্গন্ধিতা। তোমালোকে লিখি লওয়াচোন, তেল আর চর্বিজাতীয় পদার্থ, তেল আর চর্বিজাতীয় পদার্থ কিছুদিন মুকলিকৈ রাখিলে, কিছুদিন মুকলিকৈ রাখিলে তার জারণ ঘটি, তার জারণ ঘটি দুর্গন্ধযুক্ত কমা বিস্বাদযুক্ত হওয়ার লগতে তার খাদ্যগুণও নষ্ট হয়, ইয়াকেই দুর্গন্ধিতা বলে। এতিয়া দুর্গন্ধিতা রোধ কেনেকৈ কৰিব পাৰো, দুর্গন্ধিতা যদি আমি রোধ নকৰো তেনেহলে আমার খোৱা বস্তুবিলাক বেছিদিন আমি ৰাখিব নোৱাৰিম। আমি চিপস, আমি তোমালোকে সকলোৱে খোৱা চিপস খোৱা, ডাঙৰেও খায় সৰুও খায়, চিপসৰ পেকেটবিলাকত তোমালোকে মন কৰিছা এবিধ গেছ ভৰোৱা থাকে, সেই গেছবিধ হল নাইট্রোজেন। অর্থাৎ চিপসবিলাকক
বা চিপছৰ পেকেটত চিপছখিনি নাইট্ৰজেনৰ মাজত ৰখা হয় বা নাইট্ৰজেনৰ পৰিৱেশত ৰখা হয়। কিয়নো যে নাইট্ৰজেন গেছে চিপছবিলাকত থকা তেল বা চৰ্বিৰ লগত বিক্ৰিয়া কৰিব নোৱাৰে, কিন্তু অক্সিজেন থাকিলে বিক্ৰিয়া কৰিলেহেঁতেন। গতিকে নাইট্ৰজেন থকা বাবে, নাইট্ৰজেনে যিহেতু চিপছত থকা তেল বা চৰ্বিৰ লগত বিক্ৰিয়া নকৰে, সেইবাবেই চিপছখিনি বহুদিনলৈ ভালে থাকে। আৰু আমি বিভিন্ন খাদ্যবস্তু টেমাত বজাৰত কিনিবলৈ পোৱা যায়, টেমাত ভৰোৱা থাকে, আমি সেইবিলাক কিনি আনো। তাত আকৌ কি কৰা হয় যে তাত আজিকালি মিঠাইও কিনিবলৈ পোৱা যায়, তাত কিছুমান প্ৰতিজাৰক পদাৰ্থ ব্যৱহাৰ কৰা হয়। প্ৰতিজাৰক পদাৰ্থ মানে যে এনেকুৱা কিছুমান পদাৰ্থ যিবিলাক পদাৰ্থই জাৰণ ঘটাত বাধা দিয়ে আৰু সেইবাবে পদাৰ্থখিনি বা আমাৰ খাদ্যবস্তুখিনি ভালে থাকে। গতিকে উপায়িত হ'ল নাইট্ৰজেনৰ পৰিৱেশত ৰখা আৰু প্ৰতিজাৰক পদাৰ্থ ব্যৱহাৰ কৰা। শিক্ষাৰ্থীসকল, আশা কৰোঁ তোমালোকে কথাখিনি বুজি পাইছা। এতিয়া এই চেপ্টাৰটোৰ, এই পাঠটোৰ যদি কিবা সুধিবলগীয়া প্ৰশ্ন আছে সুধিব পৰা, মই উত্তৰ দিবলৈ যত্ন কৰিম। ধন্যবাদ। ধন্যবাদ দত্ত। ধন্যবাদ বাইদেউ। হয়, আপুনি পাঠটি খুব সুন্দৰকৈ ছাত্ৰ ছাত্ৰীসকলক বুজাই দিলে। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোক সাজু হৈছা নিশ্চয় প্ৰশ্নলৈ ন ছাৰক সুধিবলৈ? ইতিমধ্যে আমি হোৱাটছএপ যোগে কেইবাটিও প্ৰশ্ন পাইছো, আমি সেই প্ৰশ্নখিনি লৈ লৈছো। হোৱাটছএপ যোগে আমাক পঠিয়াইছে মনোজ দাসে, গুৱাহাটীৰ মনোজ দাসে এটি প্ৰশ্ন পঠিয়াইছে যে জাৰণ আৰু বিজাৰণ বিক্ৰিয়া কি, ইয়াৰ উদাহৰণ দিব কৈছে। আৰু একেই ধৰণৰ প্ৰশ্ন, একেই প্ৰশ্ন হীৰকজ্যোতি সন্দিকৈ লক্ষীমপুৰৰ পৰা পঠিয়াইছে, জাৰণ বিক্ৰিয়া কাক বোলে, জাৰণ আৰু বিজাৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য কি? অ'কে, মই এই কথাটো আলোচনা কৰিছো, তোমালোকে প্ৰশ্নটো আগতে পঠিয়াইছিলা, বোধ কৰো সেইকাৰণে। তুমি চোৱা, মই আলোচনা কৰিছিলো যে জাৰণ বিক্ৰিয়া কাক কয়। তোমালোকে সংক্ষেপতে লিখিবলৈ হলে এনেকে লিখিবা, যিবিলাক বিক্ৰিয়াত অক্সিজেন যোগ হয় বা হাইড্ৰজেন আঁতৰি যায় তেনে বিক্ৰিয়াকে জাৰণ বিক্ৰিয়া বোলে। আৰু বিজাৰণ বিক্ৰিয়া কাক বুলি লিখিবা, যে যিবোৰ বিক্ৰিয়াত হাইড্ৰজেন যোগ হয় বা অক্সিজেন আঁতৰি যায় তেনে বিক্ৰিয়াক বিজাৰণ বিক্ৰিয়া বোলে। পাৰ্থক্যবিলাক মই কৈ কৈছো, তোমালোকে শুনিবা। জাৰণ বিক্ৰিয়াত অক্সিজেন যোগ হয়, বিজাৰণ বিক্ৰিয়াত অক্সিজেন আঁতৰি যায়। অধাতু বা অধাতুবীয় মূলক যোগ হলে তাক জাৰণ বিক্ৰিয়া বোলে, আৰু অধাতু বা অধাতুবীয় মূলক আঁতৰি গলে তাক বিজাৰণ বিক্ৰিয়া বোলে। হাইড্ৰজেন আঁতৰি গলে সেয়া জাৰণ বিক্ৰিয়া, আৰু হাইড্ৰজেন যোগ হলে সেয়া বিজাৰণ বিক্ৰিয়া। ধাতু বা ধাতৱীয় মূলক আঁতৰি গলে সেয়া জাৰণ বিক্ৰিয়া, আৰু ধাতু বা ধাতৱীয় মূলক যোগ হলে সেয়া বিজাৰণ বিক্ৰিয়া। আশা কৰো তুমি তোমাৰ প্ৰশ্নৰ উত্তৰটি পাইছা। মনোজ দাস আৰু হীৰকজ্যোতি, তোমালোকে দুজনে নিশ্চয় উত্তৰ পাইছা। আমি ফোন কল ইতি এবাৰ লৈ লৈছো। হেল্ল' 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 তোমাৰ নামটো কোৱা, ক'ৰ পৰা কৰিছা? নামটো শ্ৰী বিতুপন দেখা। বিতুপন, বিতুপন তুমি ক'ৰ পৰা কৰিছিলা? মই কমলপুৰ সমষ্টিৰ গুয়া গাঁৱৰ পৰা কৈছো। হয়, কমলপুৰৰ পৰা ন? কমলপুৰৰ পৰা বিতুপন ডেকা, তুমি কি প্ৰশ্ন সুধিবা? মোৰ প্ৰশ্নটো প্ৰশ্ন আছিল দুটা। কোৱাচোন, প্ৰথম প্ৰশ্নটোৱে কোৱাচোন তোমাৰ। শ্বসন এটা তাপবৰ্জী বিক্ৰিয়া বুলি কিয় বিবেচনা কৰা হৈছে, ব্যাখ্যা কৰা হয়নে বিতুপন? হয় হয় হয়, তুমি লাইনত থাকা, তোমাৰ প্ৰথম প্ৰশ্ন উত্তৰ ছাৰে দি আছে, নাইবা আমি প্ৰশ্নটো লৈ লওঁ। হয় বিতুপন, তোমাৰ দ্বিতীয় প্ৰশ্নটো কৈ লোৱা। বিতুপন, তোমাৰ প্ৰশ্ন দুটাৰ উত্তৰ এটা এটাকৈ ছাৰে দিব, তুমি মনোযোগেৰে শুনা। তুমি ফোনটো থৈও দিব পাৰা। আৰুতো প্ৰশ্ন নাই তোমাৰ? নাই নাই নাই। তেতিয়াহ'লে তুমি ফোনটো থৈ মনোযোগেৰে ৰেডিঅ'টো কাষত লৈ পেলাই, ৰেডিঅ' ছেটটো লৈ পেলাই শুনা দেই। বিতুপন, তোমাৰ প্ৰশ্নটো শুনা, যে শ্বসনক কিয় তাপবৰ্জী বিক্ৰিয়া বোলা হয়? শ্বসনত কি ঘটে? শ্বসনত গ্লুকোজ অণুৰ জাৰণ ঘটে, হয়? শ্বসনত গ্লুকোজ অণুৰ জাৰণ ঘটি কাৰ্বন ডাই অক্সাইড, পানী আৰু তাপ উৎপন্ন হয়। তাপ মানে শক্তি উৎপন্ন হয়, আৰু সেই শক্তিখিনি মাইটকণ্ড্ৰিয়াত এ টি পি হিচাপে জমা হৈ থাকে। শ্বসনত যে এই শক্তি উৎপন্ন হ'ল, এই শক্তি উৎপন্ন হোৱাৰ বাবে শ্বসনক তাপবৰ্জী বিক্ৰিয়া বোলে। আমি তাপবৰ্জী ধাৰণাটো আমি যেতিয়া সাধাৰণভাৱে কওঁ,
তেতিয়া আমি কওঁ যে এইটো আচলতে তাপ উৎপন্ন হ'লেহে হয়। কিন্তু প্ৰকৃততে তেনেকুৱা নহয় যে যিকোনো ধৰণৰ শক্তি উৎপন্ন হ'লে সেয়া তাপবৰ্জী বিক্ৰিয়া, আৰু যদি শক্তি যদি শোষণ হয় তেনেহ'লে তাক আমি কম তাপগ্ৰাহী বিক্ৰিয়া। ছখনত তাপ উৎপন্ন চৰি ছখনত শক্তি উৎপন্ন হোৱাৰ বাবে ছখনক তাপবৰ্জী বিক্ৰিয়া বুলি কোৱা হয়। এতিয়া লৌৰ বস্তুত আমি ৰঙৰ প্ৰলেপ কিয় দিওঁ? লৌৰ বস্তুত আমি ৰঙৰ প্ৰলেপ এইকাৰণেই দিওঁ যাতে লৌৰ বস্তুবিধৰ ক্ষয়ভৱন নঘটে। লৌৰ বস্তুটোৰ ওপৰত যেতিয়া আমি ৰঙৰ প্ৰলেপ দিম তেতিয়া লৌৰ বস্তুটো আৰু বায়ুমণ্ডলত থকা যিবিলাক পদাৰ্থই ক্ষয়ভৱন ঘটায় তাৰ মাজত এটা তৰপৰ সৃষ্টি হ'ব, আৰু এই তৰপৰ বাবে লৌৰ বস্তুটোৰ সংস্পৰ্শলৈ এই বস্তুবিলাক নাহে, ফলত লৌৰ বস্তুটো মামৰে ধৰা বা ক্ষয়ভৱন হোৱাৰ পৰা ৰক্ষা পায়। হয়, বিতুপনে নিশ্চয় উত্তৰটি পাইছে। আমি এটি প্ৰশ্ন লৈছো যে আকমলে পঠিয়াইছে, আকমলে নগাঁৱৰ পৰা পঠিয়াইছে এটি প্ৰশ্ন যে হয়, লৌৰ গজাল এটা ডুবাই ৰাখিলে কপাৰ ছালফেট দ্ৰব্য এটাৰ ৰঙৰ পৰিৱৰ্তন ঘটে কিয়? এনেকুৱা এটা প্ৰশ্ন আমাক আগতে আৰু এগৰাকীয়ে সুধিছিলে, ৰিমি বেগমে সুধিছিলে যোৰহাটৰ লাহৈদৈ গড়ৰ পৰা। একেই, লৌৰ গজাল এটা ডুবাই ৰাখিলে কপাৰ ছালফেটৰ ৰঙৰ পৰিৱৰ্তন ঘটে কিয়? আখমল আৰু কোনে সুধিছিলে? ৰিমি বেগম। ৰিমি আৰু আখমল, প্ৰশ্নটো কৰাৰ কাৰণে ধন্যবাদ। এবাৰ প্ৰশ্নটো চোৱা, তোমালোকে কৰিছা যে লৌৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰব্যত ডুবাই ৰাখিলে তাৰ ৰঙৰ পৰিৱৰ্তন ঘটে কিয়? কপাৰ ছালফেটৰ দ্ৰৱৰ বৰণ হ'ব নীলা। কপাৰ ছালফেটৰ দ্ৰৱৰ বৰণ নীলা। ইয়াৰ লগত যদি লৌৰ গজাল এটা ডুবাই দিয়া, কপাৰ ছালফেটৰ দ্ৰৱ যদি লৌৰ গজাল এটা ডুবাই দিয়া হয়, তেনেহ'লে লৌৰ গজালত থকা লৌখিনিয়ে কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰিব, আৰু বিক্ৰিয়া কৰাৰ ফলত ফেৰাছ ছালফেট আৰু ধাতৱ কপাৰ উৎপন্ন হ'ব। ফেৰাছ ছালফেটৰ বৰণ হ'ল সেউজীয়া। যেতিয়া লৌৰ গজালটো কপাৰ ছালফেটৰ দ্ৰৱত ডুবাই দিয়া হ'ব, তেতিয়া লাহে লাহে আইৰণে বা লৌৰ গজালত থকা লৌখিনিয়ে কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰিব আৰু ক্ৰমান্বয়ে ফেৰাছ ছালফেট উৎপন্ন হৈ গৈ থাকিব, আৰু সেয়েহে লাহে লাহে সেই দ্ৰৱটোৰ বৰণ নীলাৰ পৰা সেউজীয়ালৈ পৰিৱৰ্তন হ'ব, আৰু এটা সময়ত গোটেইখিনি দ্ৰৱ নীলাৰ পৰা সেউজীয়া হৈ পৰিব। আশা কৰো তোমাৰ প্ৰশ্নটোৰ উত্তৰ পাইছা। হয়, আমি আৰু এটা প্ৰশ্ন পাইছিলো, হীৰকজ্যোতি সন্দিকৈয়ে কৰিছিলে লক্ষীমপুৰৰ পৰা, যে ৰাসায়নিক বিক্ৰিয়া কেই প্ৰকাৰৰ আৰু কি কি, প্ৰত্যেকৰে বিষয়ে চমুকৈ উল্লেখ কৰিবলৈ দিছে, এনেকুৱা এটা প্ৰশ্ন। আৰু এটা প্ৰশ্ন যে অধক্ষেপণ বিক্ৰিয়া কি, হীৰকজ্যোতিয়ে অনুৰোধ কৰিছে যে লাহে লাহেকৈ ক'ব, হয়তো হীৰকজ্যোতি লিখিও ল'ব পাৰে। হয়, অধক্ষেপণ বিক্ৰিয়া কি, সেইটো এটা প্ৰশ্ন, দুটা প্ৰশ্ন। অধক্ষেপণ বিক্ৰিয়া কি আৰু প্ৰথমটো কি কৈছিলে? ৰাসায়নিক বিক্ৰিয়া কেই প্ৰকাৰৰ কি কি, প্ৰত্যেকৰে বিষয়ে চমুকৈ উল্লেখ কৰা, এইবোৰ এনেকুৱা ধৰণৰ প্ৰশ্ন নিশ্চয় পৰীক্ষাত আহে। আলোচনা কৰা হৈছে, কিন্তু এনেকুৱা ধৰণৰ প্ৰশ্নত কিমান নম্বৰ থাকে বাৰু? এতিয়া ধৰক ৰাসায়নিক বিক্ৰিয়া কেই প্ৰকাৰৰ কি কি, প্ৰত্যেকৰে বিষয়ে চমুকৈ উল্লেখ কৰা, এইটোত নিশ্চয় এইটো প্ৰশ্ন ইমান দীঘলকে এইটো পাঠৰ পৰা নাহে। যিকোনো এটা পাৰ্টিকুলাৰ বিক্ৰিয়াৰ বিষয়ে আহিব বা ইয়াত চাৰি প্ৰকাৰৰ বিক্ৰিয়া থাকিব, তাৰ এটা কথা সুধিব, বা যদি সুধে যে নামটো সুধিব যে ৰাসায়নিক বিক্ৰিয়াৰ কেই প্ৰকাৰৰ আৰু কি কি, এনেকুৱা ধৰণৰ সুধিব পাৰে। কিন্তু তেনেকুৱা প্ৰশ্ন সাধাৰণতে অহা দেখা নাযায়। গতিকে ৰাসায়নিক বিক্ৰিয়া কেই প্ৰকাৰৰ কি কি মই কৈ আলোচনা কৰিলো গোটেই প্ৰশ্নটো। ৰাসায়নিক বিক্ৰিয়া মই আমি যেতিয়া প্ৰথমতে আলোচনা কৰিলো, ইয়াত এই প্ৰশ্নটোত সোধা হৈছে আচলতে আমি এই প্ৰশ্নটোৰ হীৰকজ্যোতি প্ৰশ্নটোৰ উত্তৰ আমি ল'ম বাৰু। আমি ফোন কল এটি লৈ লৈছো কাৰণ ফোনত এজন ল'ৰা আছে। হেল্ল' হেল্ল' হয়, তোমাৰ নামটো কোৱা, ক'ৰ পৰা কৰিছা? মোৰ নাম হিমাংশু দাস। হিমাংশু, তুমি ক'ৰ পৰা কৰিছা? মই কামৰূপ ডিষ্ট্ৰিক্টৰ পৰা, কমলপুৰৰ পৰা কৰিছো। হয়, তোমাৰ প্ৰশ্নটো কোৱা। মোৰ প্ৰশ্নটো আছিল বিযোজন বিক্ৰিয়া কিয় সংযোজন বিক্ৰিয়া বিপৰীত বোলা হয়। হয়, তোমাৰ এইটোৱেই প্ৰশ্ন নে হিমাংশু? ঠিকে আছে, তুমি ফোনটো থব পাৰা, তুমি ৰেডিঅ' ছেটত উত্তৰটি শুনা ছাৰৰ পৰা।
দেই হয় হয় মই কমলৰ ফোনটো লৈ লৈছো হিমাংশু হিমাংশু লৈ লৈছো মই প্ৰথমতে উত্তৰ দিওঁ হীৰকৰটো তাৰপিছত মই কমলৰ দিলো যে ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ আমি চাৰিটা বুলি আমি উল্লেখ কৰিছো মই বুজাইও দিছো অলপ আগতে যে সংযোজন বিযোজন প্ৰতিস্থাপন আৰু অধক্ষেপ প্ৰতিস্থাপন আৰু দ্বি অপসাৰণ সংযোজন বিক্ৰিয়াত কি হয় এবিধ একাধিক বিক্ৰিয়ক পদাৰ্থৰ পৰা এবিধ মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় এয়া হল সংযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়াত কি হয় এবিধ মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা একাধিক বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় প্ৰতিস্থাপন বিক্ৰিয়াত কি হয় যে বিক্ৰিয়ক পদাৰ্থৰ কোনো এবিধ মৌলৈ বিক্ৰিয়ক পদাৰ্থৰে এবিধ যৌগৰ পৰা আন এবিধ মৌল অপসাৰণ কৰে এয়া হল অপসাৰণ বিক্ৰিয়া আৰু দ্বি অপসাৰণ বিক্ৰিয়া হল যে যিবোৰ বিক্ৰিয়াত আয়নৰ বিনিময় ঘটে তেনে বিক্ৰিয়াক দ্বি অপসাৰণ বিক্ৰিয়া বোলে তেওঁ দ্বিতীয় প্ৰশ্নটো আছিলে যে অধক্ষেপণ বিক্ৰিয়া কি অধক্ষেপণ বিক্ৰিয়া হল যে কেতিয়াবা দুবিধ পদাৰ্থৰ জলীয় দ্ৰৱৰ মাজত বিক্ৰিয়া ঘটি দুবিধ পদাৰ্থৰ জলীয় দ্ৰৱৰ মাজত বিক্ৰিয়া ঘটি অদ্ৰৱণীয় পদাৰ্থ উৎপন্ন হয় অদ্ৰৱণীয় পদাৰ্থ উৎপন্ন হোৱা এনে বিক্ৰিয়াক অধক্ষেপণ বিক্ৰিয়া বোলে তুমি বিক্ৰিয়াটো লিখি ল'ব পাৰা Na2SO4 প্লাছ BaCl2 গিভছ BaSO4 প্লাছ NaCl এই বিক্ৰিয়াটো তুমি নিজে সন্তুলন কৰিবলৈ চেষ্টা কৰিবা ইয়াত চাবা বিক্ৰিয়ক পদাৰ্থত আছে ছডিয়াম ছালফেট Na2SO4 আৰু বেৰিয়াম ক্লৰাইড দুইবিধেই জলীয় দ্ৰৱ অৰ্থাৎ পানীত দ্ৰৱীভূত হয় ইয়াত উৎপন্ন হৈছে কি বেৰিয়াম ছালফেট আৰু ছডিয়াম ক্লৰাইড ইয়াতে উৎপন্ন হোৱা ছডিয়াম ক্লৰাইড পানীত দ্ৰৱীভূত হয় কিন্তু বেৰিয়াম ছালফেট পানীত দ্ৰৱীভূত নহয় অৰ্থাৎ ই অধক্ষেপ হিচাপে উৎপন্ন হয় গতিকে এনেকুৱা ধৰণৰ বিক্ৰিয়াক আমি অধক্ষেপণ বিক্ৰিয়া বুলি ক'ব পাৰোঁ এতিয়া আমি হিমাংশুৰ প্ৰশ্নৰ উত্তৰটো দিছো হিমাংশুৱে সুধিছিলে যে সংযোজন বিক্ৰিয়াক বিযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কিয় তুমি মন কৰিবা যে সংযোজন বিক্ৰিয়াত একাধিক পদাৰ্থৰ পৰা এবিধ মাত্ৰ বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হয় সংযোজন বিক্ৰিয়াত আনহাতে বিযোজন বিক্ৰিয়াত এবিধ মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা একাধিক বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় সেয়েহে বিযোজন বিক্ৰিয়াক সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলে আৰু তোমালোকে যেতিয়া এইটো প্ৰশ্ন পৰীক্ষাত আহিব তেতিয়া প্ৰত্যেকৰ লগত একোটাকৈ উদাহৰণো দি দিব পাৰিবা ঠিক একেই প্ৰশ্ন কামৰূপ জিলাৰ সূতাৰগাঁও সাগৰিকা ডেকাই কৰিছিলে সাগৰিকাই সুধিছিলে যে বিযোজক বিক্ৰিয়াক সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কিয় উত্তৰটো একেই ধৰণৰ একেই প্ৰশ্ন সাগৰিকা তুমিও উত্তৰটো পাইছা হিমাংশুৰ লগত এইবাৰ আমি ৰফিক চৌধুৰী এটি প্ৰশ্ন পঠিয়াইছিলে কিন্তু তাৰ আগতে ফোন কল এটি লৈ লৈছো হেল্ল' হেল্ল' মোৰ এটা প্ৰশ্ন আছিল কোন তুমি তোমাৰ নামটো কোৱা মোৰ নাম দৰ্শনা বৰুৱা দৰ্শনা তুমি কৰ পৰা কৰিছা মই গোলাঘাটৰ পৰা কৰিছো হয় দৰ্শনা তোমাৰ প্ৰশ্নটো কৰা চাহানক এটা তাপবৰ্জী বিক্ৰিয়া বুলি কিয় কোৱা হয় এইমাত্ৰ উত্তৰ দিছিলে আকৌ এবাৰ আমি দৰ্শনাৰ কাৰণে কৈ দিব লাগিব দৰ্শনা তুমি শুনা ছখনত কি হয় যে ছখনত গ্লুকোজ অণুৰ জাৰণ ঘটি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হয় আৰু এই শক্তি ATP হিচাপে আমাৰ দেহৰ কোষৰ মাইটোকণ্ড্ৰিয়াত জমা হৈ থাকে শক্তি উৎপন্ন হোৱাৰ কাৰণে ছখনক তাপবৰ্জী বিক্ৰিয়া বোলে মোৰ আৰু এটা প্ৰশ্ন আছিল কোৱা তাপগ্ৰাহী বিক্ৰিয়া কাক বোলে যিবিলাক বিক্ৰিয়াত তাপৰ শোষণ হয় তেনে বিক্ৰিয়াকে তাপগ্ৰাহী বিক্ৰিয়া বোলে বুজি পালা দৰ্শনা এইবাৰ আমি হয় ৰফিক চৌধুৰী এটি প্ৰশ্ন লৈছো ৰামদিয়াৰ পৰা কৰিছিলে যে
জারণ আর বিজারণ বিক্রিয়ার পার্থক্য হাইড্রোজেনক কিয় অধাতবীয় মৌলের পৃথক কলে আপনি অল্প আগতে কে হয় কিয় কলে সেইটাই জানি বিচার তুমি চাগে প্রশ্নটো আগতে কৰিছিল চাগে হয় আগতে রাসায়নিক বিক্রিয়া কি প্রকারের কি কি সুধিছিল বোধ করো এই প্রশ্নটোর উত্তরটো চাগে তুমি পালে জারণ বিক্রিয়া আর বিজারণ বিক্রিয়া পার্থক্য উত্তরটো পালে এতিয়া মই কব খুঁজিছো যে হাইড্রোজেনক কিয় অধাতুৰ পৰা পৃথক কৰি ধাতুৰ হাৰিত ৰখা হয় যে হাইড্রোজেনে কি কৰে যে হাইড্রোজেন এবিধ অধাতু অধাতুবোৰে সাধাৰণতে এনায়ন গঠন কৰে অর্থাৎ ঋণাত্মক আয়ন গঠন কৰে কিন্তু হাইড্রোজেনে কি কৰে যে হাইড্রোজেনৰ বহিঃখলত বাহিৰৰ খলত মাত্ৰ এটা ইলেক্ট্রন থাকে হাইড্রোজেনে এই ইলেক্ট্রনটো ত্যাগ কৰি ধনাত্মক আয়ন অর্থাৎ কেটায়ন গঠন কৰে সেয়েহে হাইড্রোজেনক ধাতুৰ হাৰিতে থোৱা হয় বা ইয়াক অধাতুৰ পৰা পৃথক কৰি ৰখা হয় বুজি পাইছে নিশ্চয় আমি আৰু এটা প্ৰশ্ন লওঁ শুভমে কৰিছিলে শুভমে ক'ৰ পৰা কৰিছে সেইটো জনোৱা নাই শুভমে সুধিছিলে দুটা প্ৰশ্ন আছে শুভমৰ হোৱাট ইজ দ্য কেমিকেল নেম অফ ৱাশিং ছোডা এইটো এটা প্ৰশ্ন আৰু এটা সুধিছিলে যে চি এ চি অ' থ্ৰী গিভছ চি এ অ' প্লাছ চি অ' টু ইজ কম্বিনেশ্যন ৰিয়েকশ্যন অৰ ডিকম্পজিশ্যন শুভম তোমাৰ প্ৰশ্নটো মই উত্তৰ দিছো ছোডিয়াম কি কাপোৰ ধোৱা চোদা ন ৱাশ্বিং চোদা ৱাশ্বিং চোদাৰ ৱাশ্বিং চোদাৰ ৰাসায়নিক বা কেমিকেল নামটো হৈছে এন এ টু চি অ' থ্ৰী ডট টেন এইচ টু অ' এন এ টু চি অ' থ্ৰী ডট টেন এইচ টু অ' এনেকৈ লিখাৰ অৰ্থ হ'ল এইটো যে ছোডিয়াম কি কাপোৰ ধোৱা চোদা মানে সাধাৰণতে বা আচলতে ছোডিয়াম কাৰ্বনেট কিন্তু ছোডিয়াম কাৰ্বনেটৰ লগত দহটা পানীৰ অণু যোগ হৈ এটা স্ফটিক গঠন কৰে এই স্ফটিক অৱস্থাটোহে আমি কাপোৰ ধোৱা চোদা বুলি কওঁ গতিকে কাপোৰ ধোৱা চোদাৰ ৰাসায়নিক নামটো হ'ব ছোডিয়াম কাৰ্বনেট বা এন এ টু চি অ' থ্ৰী ডট টেন এইচ টু অ' আৰু আমি যদি ইয়াৰ ৰাসায়নিক নামটো বুলি কওঁ তেনেহ'লে ছোডিয়াম কাৰ্বনেট বুলি কলে হ'ব সংকেত লিখিলে কিন্তু এন এ টু চি অ' থ্ৰী ডট টেন এইচ টু ক'ব লাগিব তো দ্বিতীয় প্ৰশ্নটো আছিলে যে চি এ চি এ চি এ চি অ' থ্ৰী গিভছ চি এ অ' প্লাছ চি অ' টু এইটো কি ধৰণৰ ৰিয়েকশ্যন ইট ইজ ডিকম্পজিশ্যন অৰ কম্বিনেশ্যন এইটো ডিকম্পজিশ্যন ৰিয়েকশ্যন কিয়নো ইয়াত এবিধ বিক্ৰিয়ক পদাৰ্থৰ পৰা দুবিধ বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে শুভমে পাইছে নিশ্চয় দুয়োটা প্ৰশ্নৰ উত্তৰ এইবাৰ সংযুক্ত শৰ্মা শিৱসাগৰৰ পৰা পঠিওৱা প্ৰশ্ন এটি কৈছো যে ৱাটাৰ অক্সিডাইজিং এজেণ্ট এণ্ড ৰিডিউচিং এজেণ্ট ৱাটাৰ অক্সিডাইজিং এজেণ্ট এণ্ড ৰিডিউচিং এজেণ্ট এইটো জানিব বিচাৰিছো যে অক্সিডাইজিং এজেণ্ট বা জাৰক পদাৰ্থ আৰু বিজাৰক পদাৰ্থ বা ৰিডিউচিং এজেণ্ট যিবিলাক পদাৰ্থই বা যিবিলাক মৌল বা যৌগই জাৰণ ঘটাত সহায় কৰে বা জাৰণ ঘটায় তেনেকুৱা পদাৰ্থবিলাকক জাৰক পদাৰ্থ বুলি কোৱা হয় বা অক্সিডাইজিং এজেণ্ট বুলি কোৱা হয় আৰু যিবিলাক পদাৰ্থই বিজাৰণ ঘটায় বা ৰিডাকশ্যন ঘটায় তাক ৰিডিউচিং এজেণ্ট বুলি কোৱা হয় এটা মই সৰু উদাহৰণ দিছো চোৱা জেড এন প্লাছ চি ইউ এছ অ' ফ'ৰ গিভছ জেড এন এছ অ' ফ'ৰ প্লাছ চি ইউ ইয়াত জাৰণ ঘটিছে কাৰ জিংকৰ জাৰণ ঘটি জিংক ছালফেট উৎপন্ন হৈছে অৰ্থাৎ জিংকৰ লগত ছালফেট মূলক যোগ হোৱাৰ কাৰণে জিংক ছালফেট উৎপন্ন হৈছে তেনেহ'লে কোনবিধ যৌগই বা কোনবিধ বিক্ৰিয়ক পদাৰ্থই জিংকক ছালফেটৰ যোগান ধৰিছে কোনে যোগান ধৰিছে চি ইউ এছ এফ চি ইউ এছ অ' ফ'ৰে অৰ্থাৎ কপাৰ ছালফেটে গতিকে আমি কপাৰ ছালফেটক ক'ম জাৰক পদাৰ্থ বা ৰিডিউচিং এজেণ্ট বুলি এতিয়া আমি এইটো বিক্ৰিয়াতে ঘটা বীজাৰণ বিক্ৰিয়ালৈ যাম বীজাৰণ বিক্ৰিয়া কোনটো হ'ব চি ইউ এছ অ' ফ'ৰৰ পৰা কি উৎপন্ন হৈছে চি ইউ অৰ্থাৎ কপাৰ ছালফেটৰ পৰা কি হৈছেগৈ কপাৰ হৈছেগৈ ইয়াত কি আঁতৰি গৈছে ছালফেট আঁতৰি গৈছে ছালফেট আঁতৰি যোৱাৰ কাৰণে এইটো কি বিক্ৰিয়া এটা বীজাৰণ বিক্ৰিয়া হয়নে তেনেহ'লে
কপাৰ ছালফেটৰ পৰা ছালফেট কোনে আঁতৰাই নিলে? জিংক ধাতুটোৱে, হয়নে? কপাৰ ছালফেটৰ পৰা জিংক ধাতুটোৱে ছালফেটটো আঁতৰাই নিছে, গতিকে জিংকক আমি কি বুলি ক'ম? ৰিডিউচিং এজেণ্ট বা বীজাৰক পদাৰ্থ। বুজি পাইছা নিশ্চয়? হয় সংযুক্তা, তুমি পাইছা নিশ্চয় তোমাৰ প্ৰশ্নৰ উত্তৰ। আমি আৰু এটা প্ৰশ্ন পাইছিলো যে মেগনেচিয়ামৰ সলিতা দহন কৰিলে কি ঘটিব? মেগনেচিয়ামৰ ফিতা, হয়, মেগনেচিয়াম এবিধ ধাতু, যদি ইয়াক বায়ুৰ পৰিৱেশত দহন কৰা হয় ইয়াৰ লগত অক্সিজেন লগ লাগিব, অক্সিজেন লগ লাগি মেগনেচিয়াম অক্সাইড উৎপন্ন হ'ব। মই বিক্ৰিয়াটো কৈ দিছো, সমীকৰণটো এম জি প্লাছ অ' টু গিভছ এম জি অ'। এইটো বেলেঞ্চ কৰিবলৈ হ'লে আমি কি লিখিব লাগিব? মেগনেচিয়াম বিক্ৰিয় পদাৰ্থৰ মেগনেচিয়ামৰ ফালে টু এটা দিবা মেগনেচিয়ামৰ বাওঁফালে, আৰু মেগনেচিয়াম অক্সাইড এম জি অ'ৰ বাওঁফালে এটা টু দিবা। অৰ্থাৎ সমীকৰণটো হ'ব টু এম জি প্লাছ অ' টু গিভছ টুৱাইছ এম জি অ'। আমাৰ সময়ো শেষ হৈ আহিছে। আমি ৰিমি বেগমে এটা প্ৰশ্ন পঠিয়াইছে যে ক্ষয়ীভৱনৰ দুটা উদাহৰণ দিয়া, আপুনি চমুকৈ ক'ব পাৰিবনে? হয়, যে লোট মামৰে ধৰা এটা ক্ষয়ীভৱন বিক্ৰিয়া, আৰু লগতে আমি যেতিয়া কাঁহৰ বাচন বা এনেকুৱা ধৰণৰ বাচন বৰ্তনবিলাক যেতিয়া বহুদিন থৈ দিম, পেলাই থৈ দিম, তাৰ ওপৰত এটা সেউজীয়া প্ৰলেপ পৰে, এইটো এটা ক্ষয়ীভৱনৰে উদাহৰণ। হয়, ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আশা কৰিছো যি যি প্ৰশ্ন কৰিছিলা উত্তৰ পাইছা, ছাৰে সুন্দৰভাৱে তোমালোকক বুজাই দিছে, আৰু ছাৰকো এইখিনিতে ধন্যবাদ জনাইছো। ধন্যবাদ, আপুনি কথাখিনি খুব সুন্দৰকৈ আলোচনা কৰি ছাত্ৰ ছাত্ৰীসকলৰ মনৰ প্ৰশ্ন উত্তৰ দিব পাৰিছে। ছাত্ৰ ছাত্ৰীসকল, আজি আমি ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ পাঠটি আলোচনা কৰিলো। পাঠ আগবঢ়ালে গুৱাহাটীৰ অসম জাতীয় বিদ্যালয়ৰ শিক্ষক পংকজ দত্ত। পুনৰ তোমালোকলৈ শুভেচ্ছা জনাই অনুষ্ঠান ইমানতে সামৰিছো।